নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল। আজি তোমালোকৰ লগত মই কিছুমান চৰাইৰ বিষয়ে কথা পাতিম। তোমালোকে ইতিমধ্যে সৰুৰে পৰা বিভিন্ন ধৰণৰ চৰাই চিৰিকটিৰ বিষয়ে শুনি আহিছা, তোমালোকে চাৰিওফালে দেখিও আহিছা, হয়নে? তোমালোকে জনা হোৱাৰে পৰা বিভিন্ন ধৰণৰ সাধু কথা, গীত মাত ইত্যাদি শুনিছা, তাতো বিভিন্ন ধৰণৰ চৰাইবিলাকৰ বিষয়ে বৰ্ণনাটো থাকে। ইতিমধ্যে তোমালোকৰ পাঠ্যপুথিবিলাকতো সেই চৰাইৰ বিষয়ে আমি বিভিন্ন গল্প, কবিতা বা সাধু কথা সেইবিলাক পঢ়ি আহিছোঁ, হয়নে? আৰু সেই কবিতাবিলাক বা গল্পবিলাকত তোমালোকক চৰাইৰ এটা খুব ধুনীয়া ৰূপ বা সৌন্দৰ্য চৰাইবিলাকৰ তোমালোকৰ মনত ইতিমধ্যে এটা ধাৰণা গঢ় লৈ উঠিছে, হয়নে? বা তোমালোকৰ চাৰিওফালে দেখি থকা চৰাইবিলাক দেখিও তোমালোকৰ মনত নিশ্চয় কৌতূহল হয়, ইমান ধুনীয়া চৰাইবোৰ, হয়নে? সেইবোৰনো ক'ত থাকে, ক'ৰ পৰা আহে, হয়নে? আৰু সেই চৰাইবোৰেনো কি খায়, এনেকুৱা ধৰণৰ কথাবিলাকে নিশ্চয় তোমালোকৰ মনত খুদনি তোলে। গতিকে আজি আমি সেই চৰাইবিলাকৰ বিষয়ে কথা পাতিম। তোমালোকৰ মনত চৰাইবিলাকক লৈ বিভিন্ন ধৰণৰ কল্পনা আছে, ঠিক সেইদৰে চৰাইবিলাকেও আমাৰ মানুহৰ বিষয়ে বা তোমালোকৰ বিষয়েনো কি ভাবে, আজি আমি সেই বিষয়ে আলোচনা কৰিম। গতিকে আজি আমি ষ্টাৰ্ট কৰিবলৈ গৈছোঁ তোমালোকৰ ইংৰাজী পাঠ্যপুথিৰ বাৰ্ড টক নামৰ পাঠটোৰ বিষয়ে, হয়নে? বাৰ্ড টক নামৰ তোমালোকক এটা পয়েম দিয়া আছে এলেন ফিছাৰৰ, সেই পয়েমটো আমি আজি ষ্টাৰ্ট কৰিম। চ' ব'লা আমি আৰম্ভ কৰোঁ। আৰম্ভ কৰাৰ আগেয়ে তোমালোকক মই কৈ থওঁ যে তোমালোকে ইতিমধ্যে বিভিন্ন ধৰণৰ চৰাইবিলাক দেখি আহিছা। তোমালোকৰ চাৰিওফালে তোমালোক ক'ৰবাত ফুৰিবলৈ যাওঁতে তোমালোকৰ ৰাস্তাই পদূলিয়ে বিভিন্ন ধৰণৰ চৰাইবিলাক তোমালোকে দেখি থাকা। গতিকে তোমালোকে আজি আৰম্ভণিতে এখনি চৰাইৰ তালিকা কৰিবা, তাত বিভিন্ন ধৰণৰ চৰাইৰ নাম উল্লেখ কৰিবা, যেনে শালিকা, কপৌ, হয়নে? ঘৰচিৰিকা, তোমালোকৰ চাৰিওফালে দেখি থকা চৰাইবিলাকৰ এখনি তালিকা প্ৰস্তুত কৰিবা। এতিয়া তোমালোকৰ পাঠটোতো তোমালোকক বিভিন্ন ধৰণৰ চৰাইৰ ছবি দেখুওৱা হৈছে, দেখিছানে? তাত ইমান ধুনীয়া ধুনীয়া চৰাইবিলাক দেখুৱাইছে। গতিকে প্ৰথমে আমি সিহঁতৰ নামসমূহ জানিব লাগিব। তোমালোকে যদি জানা ইয়াৰ নামবিলাক ক'বলৈ যত্ন কৰিবা। গতিকে মই তোমালোকক দেখুৱাই দিছোঁ সিহঁতৰনো নামবিলাক কি হ'ব। তোমালোকে ছবিত দেখিবলৈ পাইছা, আমি ইতিমধ্যে দেখি অহা সেই চৰাইকেইটা ইয়াত অলপ উজ্জ্বলকৈ দেখিছা। তাতে চৰাইখিনিৰ নামবিলাকো আমাৰ দিয়া আছে, যেনে পিজিয়ন, পেৰট, পিকক, স্পেৰো, ক্ৰ', স্পটেড ডাভ। ইয়াত ডাভ শব্দটোৱে আচলতে ডাভ চৰাই বুলি ক'লে আমি এই কপৌ চৰাইটোৰ কথাকে বুজাওঁ। ইয়াত স্পটেড ডাভ বুলিও সেই কপৌ চৰাইটোৰ কথাকে বুজোৱা হৈছে। তোমালোকে স্পটেডটো নকৈ যদি অকল ডাভ বুলিও কোৱা তেতিয়াও ভুল নহয়, হয়নে? এতিয়া পিজিয়ন মানে তোমালোকে নিশ্চয় দেখিছা, আমাৰ ঘৰত প্ৰায় সকলো মানুহৰ ঘৰতেই পিজিয়নটো থাকে। পাৰ চৰাই, পেৰটো তোমালোকে দেখিছা। পিকক মৰা চৰাই, ক্ৰ', কাউৰী, স্পেৰো, ঘৰচিৰিকা, এই চৰাইকেইবিধ সচৰাচৰ আমাৰ আলিয়ে পদূলিয়ে বা তোমালোকৰ ঘৰৰ গছবিলাকতো তোমালোকে এনেধৰণৰ চৰাইবিলাক দেখি থাকা। গতিকে প্ৰথমেই তোমালোকক মই কৰিবলৈ দিয়া কামটো কৰিবা, তোমালোকে আৰু কি কি চৰাই তোমালোকৰ চাৰিওফালে দেখি থাকা তাৰ এখন তালিকা প্ৰস্তুত কৰিবা। ইয়াৰ তলতে আমাক দিয়া আছে লেটছ টক, কথা পাতোঁ আহা, হয়নে? কথা পাতিবলৈ দিছে। তাতনো কি কথা পাতিবলৈ দিছে আমি চাওঁচোন। ডু ইউ থিংক বাৰ্ডছ হেভ ফেমিলিজ? এতিয়া তোমাক সুধিছে যে তোমালোকৰ যিদৰে ফেমিলি থাকে, তোমালোকে ফেমিলিৰ বিষয়ে ইতিমধ্যে ধাৰণাটো গম পাইছা, ফেমিলিত কোন কোন থাকে, হয়নে? সেই বিষয়ে তোমালোকক কোৱা হৈছে। গতিকে ফেমিলিৰ বিষয়ে তোমালোকে সুধিছে যে ডু ইউ থিংক বাৰ্ডছ হেভ ফেমিলি? চৰাইবিলাকৰ ফেমিলি থাকে নেকি? পৰিয়াল চৰাইবিলাকৰ থাকে নে নাথাকে, হয়নে? তোমালোকে কি ভাবা? তোমালোকে চিন্তা কৰিবাচোন। ডু ইউ থিংক বাৰ্ডছ কেন টক? তুমি ভাবানে চৰাইবিলাকে কথা পাতিব পাৰেনে? আমি যিদৰে কথা পাতোঁ, এতিয়া আমি যেনেধৰণে কথা পাতি আছোঁ, চৰাইবিলাকে সেইদৰে কথা পাতিব পাৰেনে? তোমাক চিন্তা কৰিবলৈ কৈছে। হেভ ইউ চিন পিপল ফ্লাইং ইন দ্য স্কাই লাইক বাৰ্ডছ? তোমালোকে মানুহক কেতিয়াবা চৰাই নিচিনাকৈ উৰি ফুৰা দেখিছা নেকি? কেতিয়াবা দেখিছানে? চৰাইবিলাক ইমান ধুনীয়াকৈ ইমান ওখ আকাশত উৰি ফুৰে, হয়নে? কিমান ওপৰত উৰি ফুৰে, ইঠাইৰ পৰা আন ঠাইলৈ বহু দূৰ উৰি গুচি যাব পাৰে। ঠিক সেইদৰে মানুহক তোমালোকে কেতিয়াবা আকাশত সেইদৰে উৰি ফুৰা দেখিছা নেকি? ডু ইউ থিংক ট্ৰিজ হেভ এ ভেৰি
Trees have a very special place in the lives of birds. Why and how? তুমি ভাবা নেকি চৰাইবিলাকৰ জীৱনত আমাৰ গছবিলাকৰ এটা বিশেষ স্থান আছে বুলি হয়নে চৰাইবিলাকৰ জীৱনত গছবিলাকৰ কিবা বিশেষ স্থান আছে নেকি যদি আছে কিয় আৰু কেনেকৈ সেই বিষয়ে তোমাক চিন্তা কৰিবলৈ কৈছে তোমালোকে নিশ্চয় গছ আৰু চৰাইৰ সম্পৰ্কটো ইতিমধ্যে গম পাই আহিছা হয়নে আমি দ্বিতীয় শ্ৰেণীৰ যেতিয়া অৰণ্যত দীপপাঠটো পঢ়িছিলোঁ তাতো আমাৰ বিভিন্ন ধৰণৰ চৰাইৰ বিষয়ে উল্লেখ আছিলে আৰু সেই চৰাইবিলাক ক'ত থাকে তোমালোকে ইতিমধ্যে গম পাই আহিছা হয়নে তাৰ পৰাই নিশ্চয় তোমালোকে বুজি পাইছা যে চৰাইবিলাক জীয়াই থকাৰ ক্ষেত্ৰত চৰাইবিলাকৰ জীৱনত গছজোপাৰ কেনে ধৰণৰ ভূমিকা বা কেনে ধৰণৰ গুৰুত্ব আছে হয়নে গছ নাথাকিলে চৰাই ক'ত বাহ সাজি থাকিব হয় নহয় আমি যেনেধৰণে ঘৰত থাকোঁ ঠিক সেইদৰে চৰাইবিলাক ক'ত থাকে চৰাইবিলাক গছত সজা সেই বাহবিলাকত থাকে হয়নে গতিকে সেইদৰে চৰাইবিলাকৰ জীৱনত গছবিলাকৰ এক বিশেষ স্থান আছে এতিয়া আমি এইখিনি তোমালোকে নিজে এবাৰ চিন্তা কৰি তোমালোকে নিজে উত্তৰসমূহ পাই যাবা এতিয়া আমি যাওঁ মূল কবিতাটোলৈ ইতিমধ্যে তোমালোকে বিভিন্ন ধৰণৰ চৰাইৰ নামৰ বিষয়ে গম পালা বিভিন্ন ধৰণৰ চৰাইবিলাকৰ ছবিও দেখিলা এতিয়া আজি আমাক সেই চৰাইবিলাকৰ বিষয়ে এটা পোয়েম পঢ়িবলৈ কৈছে হয়নে কবিতা এটা আমাক দিছে সেইটো আমি আজি পঢ়িম আৰু সেই কবিতাটোত দুটা চৰাইৰ কথা কৈছে এটাৰ নাম হৈছে ৰবিন আৰু এটাৰ নাম হৈছে জয় বা আমি জয় বুলিও ক'ব পাৰোঁ অসমীয়াত আমি কওঁতে সাধাৰণতে জয় বুলি কওঁ প্ৰনাউন্সিয়েশ্যনটো অলপ ইংৰাজীত আমি জয় বুলি ক'মগৈ গতিকে এতিয়া এই চৰাই দুটাইনো কি কথা পাতিছে সেই বিষয়ে আমি চাম মই এবাৰ প্ৰথমতে কবিতাটো পঢ়ি দিম তোমালোকে পঢ়িবলৈ যত্ন কৰিবা Think, said the robin. Think, said the jay, sitting in the garden talking one day. Think about people, the way they grow. They don't have feathers at all, you know. They don't eat beetles, they don't grow wings. They don't like sitting on wires and things. Think, said the robin. Think, said the jay. Aren't people funny to be that way? এতিয়া কবিতাটোত দুটা চৰাইয়ে কথা পাতিছে আৰু কাৰ বিষয়ে কথা পাতি আছে মানুহৰ বিষয়ে কথা পাতি আছে হয়নে তেওঁলোকেনো কি কথা পাতিছে আমি কবিতাটো পঢ়িলেই বুজি পাম প্ৰথমতে এই কবিতাটোত থকা তোমালোকে কিছুমান যদি কিবা নতুন শব্দ পাইছা সেই শব্দবিলাক বহীখনত লিখি ৰাখিবা আৰু সেই শব্দবিলাক পঢ়িবলৈ যত্ন কৰিবা যদি নোৱাৰা মোক সুধিবা আৰু মই সেই অৰ্থবিলাকো এতিয়া তোমালোকক কৈ যাম বাৰ্ড টক চৰাইবিলাকৰ কথা থিংক ছেইড দ্য ৰবিন ৰবিন নামৰ চৰাইটোৱে কৈছে ভাবাচোন থিংক ছেইড দ্য জে জয়ে কৈছে যে ভাবাচোন চিটিং ইন দ্য গাৰ্ডেন টকিং ওৱান ডে তেওঁলোকে ক'ত কথা পাতি আছিলে সেই গাৰ্ডেনখনত কথা পাতি আছিলে হয়নে গাৰ্ডেন এখনত বহি তেওঁলোকে কথা পাতি আছিল গতিকে দুটা চৰাই ক'ত বহি আছিলে গাৰ্ডেনত বহি এখন বাগিচাত বহি এনেধৰণে দুফালে দুটা বহি আছে আৰু সিহঁতে কথা পাতি আছে থিংক এবাউট পিপল দ্য ৱে দে গ্ৰ' তেওঁলোকে কৈছে যে তুমি কাৰ কথা ভাবিবলৈ কৈছে মানুহৰ কথা পিপলৰ কথা থিংক এবাউট পিপল মানুহবিলাকৰ কথা ভাবাচোন দ্য ৱে দে গ্ৰ' তেওঁলোকনো কেনেধৰণে ডাঙৰ হয় দে ডোণ্ট হেভ ফেডাৰ্ছ এট অল ইউ ন' সিহঁতৰ কি নাথাকে এই চৰাইবিলাকৰ যে এনেকুৱা ধৰণৰ এই পাখিবিলাক যে থাকে চৰাইবিলাকৰ হয়নে সেই পাখিবিলাক সিহঁতৰ মানুহবিলাকৰ নাথাকে সেইটো কথা কৈছে দে ডোণ্ট ইট বিটলছ মানে এবিধ পতংগ দেই পোক পতংগ এনেকুৱাবিলাক কোনে নাখায় মানুহে নাখায় বুলি কৈছে এতিয়া দে ডোণ্ট ইট বিটলছ দে ডোণ্ট গ্ৰ' উইংছ সিহঁতৰ মানুহবিলাকৰ এই চৰাইবিলাকৰ যেনেকৈ এই ডাঙৰ ডাঙৰ পাখিবিলাক থাকে যাৰ সহায়ত সিহঁতে উৰি যাব পাৰে সেইবিলাকো মানুহৰ নাথাকে বুলি কৈছে দে ডোণ্ট লাইক চিটিং আৰু সিহঁতে মানুহবিলাকে ক'ত বহি ভাল নাপায় অন ৱায়াৰ্ছ এণ্ড থিংছ চৰাইবিলাকে গৈ কি হয় য'তে ত'তে এনেকৈ
বহি দিব পাৰে হয়নে ক'ৰবাত এনেকুৱা ধৰণৰ ৱায়াৰ থাকিলে বা ৰছী এনেকুৱা ধৰণৰ বন্ধা থাকিলে তাতো সিহঁত বহিবগৈ পাৰে আৰু অন্যান্য বস্তুটো সিহঁতে গৈ বহিবগৈ পাৰে কিন্তু মানুহে নোৱাৰে সিহঁতে তাকেই কৈছে থিংক ছেইড দ্য ৰবিন ভাবাচোন থিংক ছেইড দ্য জেয়েও কৈছে যে ভাবাচোন আৰ্ণ্ট পিপল ফানি টু বি ডেট ৱে মানুহবিলাক সেইফালৰ পৰা চাবলৈ গ'লে বৰ আমোদজনক নহয়নে বৰ হাঁহি উঠা নহয়নে সেইটো কথা সিহঁতে ভাবিছে হয়নে চৰাই দুটাই সেইধৰণে মানুহৰ বিষয়ে কথা পাতি আছে যে তোমালোকে ভাবাচোন মানুহবিলাক কেনেকৈ ডাঙৰ হয় সিহঁতৰ পাখিও নাথাকে সিহঁতে পোক পতংগও নাখায় হয়নে সিহঁতে য'তে ত'তে এনেকৈ ৱায়াৰবিলাকত বা ৰছীবিলাকত সিহঁতে বহিবও নোৱাৰে গতিকে মানুহবিলাক সেইফালৰ পৰা চাবলৈ গ'লে বৰ হাঁহি উঠা বা আমোদজনক নহয়নে চৰাই দুটাই সেইদৰে কথা পাতিছে ইতিমধ্যে তোমালোকক মই কৈ আহিছোঁ যে তোমালোকে যিদৰে ভাবা চৰাইবিলাকৰ বিষয়ে সিহঁতনো ক'ত থাকে কি খায় হয়নে ঠিক সেইদৰে এই কবিতাটোৰ যোগেদি তোমালোকক এইটো ক'বলৈ বিচাৰিছে যে চৰাইবিলাকেও মানুহবিলাকৰ বিষয়েনো কি ভাবে হয়নে গতিকে তোমালোকে কবিতাটো এবাৰ পঢ়িবলৈ যত্ন কৰিবা যদি কিবা বুজি নোপোৱা বা টান শব্দ পোৱা সুধিবা এতিয়া এইখিনিতে মই কবিজনৰ নামো কৈ দিব খুজিছোঁ কবিজনৰ নাম হৈছে এলেন ফিছাৰ হয়নে এলেন ফিছাৰ এতিয়া তোমালোকে প্ৰত্যেকটো শব্দ ভাল ধৰণে পঢ়িবা আৰু যদি উচ্চাৰণ কৰিব নোৱাৰা বহীখনত লিখি ৰাখি মোক সুধিবা ইয়াৰ পিছত তেতিয়া তোমালোকক মই এই শব্দবিলাকৰ অৰ্থবিলাকো এনেধৰণে লিখি দিবলৈ যত্ন কৰিম ইয়াৰ পিছত তোমালোকক কবিতাটো পঢ়োৱাৰ পিছত তোমালোকক এক্টিভিটিজৰ বিষয়ে অলপ কৈ দিব খুজিছোঁ আজি মই এই প্ৰশ্নখিনি তোমালোকক নুবুজাওঁ তোমালোকক কবিতাটোৰ বিষয়েহে কৈ দিছোঁ কিন্তু প্ৰথম এই এক্টিভিটিকেইটাৰ বিষয়ে অকণমান কৈ দিব খুজিছোঁ এক্টিভিটিত কি কোৱা হৈছে লেটছ চি হাউ মাছ উই হেভ আণ্ডাৰষ্টুড আমি কিমান বুজি পালোঁ চাওঁচোন ৰাইট দ্য ৰাইমিং ৱৰ্ডছ ফ্ৰম দ্য পোৱেম ফৰ দ্য ওৱানছ গিভেন বিল' এতিয়া তলত কিছুমান শব্দ দিয়া আছে দেখিছানে এইবিলাক চিংক ক্ৰ' চুইংছ হানি এইবিলাকৰ একোটা ৰাইমিং ৱৰ্ড ক'ত আছে এই কবিতাটোত আছে যেনে চিংকৰ এটা ৰাইমিং ৱৰ্ড কি হ'ব চিংক থিংক হয়নে ঠিক সেইদৰে ক্ৰ'টোৰ এটা ৰাইমিং ৱৰ্ড কি হ'ব ইয়াত আমাক দিয়া আছে গ্ৰ' হয়নে ঠিক সেইদৰে তোমালোকে চুইংছ আৰু হানি এই শব্দ দুটাৰ ৰাইমিং ৱৰ্ডকেইটা কবিতাটোৰ পৰা বিচাৰিবলৈ যত্ন কৰিবা তাৰপিছত মই তোমালোকক ইয়াৰ পিছৰ ভিডিঅ'টোৰ যোগেদি এই এক্টিভিটিজকেইটা কুৱেশ্যনকেইটা কৰি দিবলৈ চেষ্টা কৰিম আৰু তোমালোকক বুজাই দিবলৈ যত্ন কৰিম গতিকে তোমালোকে এই ৰাইমিং ৱৰ্ডকেইটা ভালদৰে কৰিবা ইয়াৰ লগতে তোমালোকক মই ইতিমধ্যেই আগতো বহুতখিনি ৰাইমিং ৱৰ্ড দিছোঁ ময়ো দুটামান এই কবিতাটোত থকাৰ উপৰিও আৰু দুটামান তোমালোকক লিখি দিছোঁ সেইকেইটাও কৰিবলৈ যত্ন কৰিবা তোমালোকক মই এই তিনিটা শব্দ দিছোঁ এই শব্দকেইটাৰ দুটাকৈ ৰাইমিং ৱৰ্ড তোমালোকে লিখিবা তোমালোকে ৰাইমিং ৱৰ্ড সম্পৰ্কে ইতিমধ্যে তোমালোকৰ ধাৰণা আছে তথাপিও মই এবাৰ কৈ দিছোঁ ৰাইমিং ৱৰ্ড মানে হৈছে তাৰ উচ্চাৰণবিলাক একেধৰণৰ হয় যেনেধৰণে আমি এতিয়া পাই আহিছোঁ থিংক হয়নে থিংকৰ এটা ৰাইমিং ৱৰ্ড কি হ'ব চিংক হয়নে ইয়াৰ চাউণ্ডটো একে হৈছে থিংক চিংক হয়নে একেধৰণৰ চাউণ্ডটো শুনিবলৈ একেধৰণৰ হৈছে গতিকে এই ধৰণৰ শব্দবিলাকক আমি ৰাইমিং ৱৰ্ড বুলি কওঁ গতিকে তোমালোকে এইকেইটাও কিতাপত থকা কেইটা কৰিবা লগতে এইকেইটাও কৰিবলৈ যত্ন কৰিবা